হেল্ল' এভৰিৱান কি খবৰ আশা কৰোঁ সকলোৰে ভাল আকৌ এটা নতুন ভিডিঅ' লৈ আনিছোঁ তোমালোকৰ বাবে কিন্তু এই ভিডিঅ'ত তোমালোকে কি নতুন গম পাবা যে ফৰ্টি প্লাছ যদি তোমালোকৰ কোনো একো পঢ়া নাই এই কুৱেশ্যনকেইটা তোমালোকে লাষ্ট টাইমত চাই যাবা আৰু এই কুৱেশ্যনকেইটা চালে তোমালোকৰ ফৰ্টি পাৰ্চেণ্ট মাৰ্কছটো গেৰেণ্টিড আৰু কি কি কুৱেশ্যন মই ডিছকাছ কৰিম তোমালোকক মই কৰিছোঁ এম চি কিউছ আৰু লং কুৱেশ্যনছ অ'কে ত' ভিডিঅ'টো শেষলৈ চাই থকা গম পাবা কি কি কুৱেশ্যনছ তোমালোকে পাৰিছা আৰু কি কি পাৰ নাই হ'ল লাষ্ট টাইমত একেটা খুবেই বেনিফিচিয়েল হ'ব হ'ল চোৱা প্ৰথম কুৱেশ্যন অসম নামৰ প্ৰদেশখন কিমান চনত গঠন হৈছিল হ'ল এন্সাৰটো চাই লোৱা এনেকুৱা কুৱেশ্যন তোমালোকৰ আহিব পাৰে চ' চাই লোৱা ছ' কোনখন আইনে বংগৰ গৱৰ্ণৰ পদটো গৱৰ্ণৰ জেনেৰেল পদলৈ উন্নীত কৰিছিল চোৱা নিয়ন্ত্ৰণকাৰী আইন হ'ব দেন ক অংশৰ লগত স অংশ মিলোৱা অলৰেডি মই এনচাৰকেইটা দিয়ে দিছোঁ যাতে তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম নহয় আৰু অলৰেডি তোমালোকে চেপ্তাৰকেইটা পঢ়িছে ছ' এনচাৰকেইটা চালে যাতে তোমালোকৰ মনত ৰৈ যায় সেইটো কাৰণে মই ভিডিঅ'টো বনাই দিছোঁ হ'ল ছ' একেইটা খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন চ' চাই থকা চ' ক অংশৰ লগত খ অংশ মিল কুৱেশ্যনটো যদি চাই চা কুৱেশ্যন স্ক্ৰীণখন পজ কৰি পেলাই স্ক্ৰীণশ্বট মাৰি লোৱা দেনে এইটো ঊনৈছশ ঊনত্ৰিছ ঊনৈছ ঊনৈছশ ঊনত্ৰিছ চনৰ কংগ্ৰেছৰ লাহোৰ অধিৱেশনৰ সভাপতিত্ব কোনে কৰিছিল দেন ঐতিহাসিক ঘটনাসমূহ এটা ক্ৰমত সজাব দিছে নেক্সট কুৱেশ্যন ব্ৰিটিছ সাংসদে ভাৰত স্বাধীন আইনৰ অনুমোদন কেতিয়া জনাইছিল জুলাই নাইনটিন ফৰ্টি চেভেন হ'ল ব্ৰিটিছে অসমত ডাক প্ৰথা কেতিয়া বন্ধ কৰিছিল হ'ল এইটিন ফৰ্টি থ্ৰী হ'ল এইটো কুৱেশ্যন চাই লোৱা পথৰঘাটৰ কৃষক বিদ্ৰোহ সময়ত জলাধিপতি কোন আছিল চাই লোৱা দেন জোনাকী কাকতৰ প্ৰথম সম্পাদক এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট হয় চ' তোমালোকৰ আহিব পাৰে এইটো কুৱেশ্যন হা চ' তোমালোকে এইটো কুৱেশ্যন ভালদৰে চাই লোৱা গোটেইখিনি কুৱেশ্যনে বহুত ইম্পৰ্টেণ্ট হয় চব একদম শেষলৈ চাই থকা উত্তৰ পূৱ ভাৰতৰ প্ৰথমখন বৃত্তিমুখী বিশ্ববিদ্যালয় কি অসম কৃষি বিশ্ববিদ্যালয় হ'ল মনত ৰাখিবা দেন তলৰ উক্তি দুটা বিবেচনা কৰা হ'ল কি দিছে চৰকাৰ গঠন কৰা ভাৰত্যাগ আন্দোলনৰ একাংশ এটা অন্যতম কাৰ্যসূচী আছিল ভাৰত্যাগ আন্দোলনৰ আন্দোলনকাৰীয়ে গাঁও পঞ্চায়ত গঠন কৰি স্থানীয় শাসন গাঁওবাসীৰ হাতত তুলি দিছিল চ' দুয়োটাই শুদ্ধ হ'ল ধৰ্মীয় পৰম্পৰা হালধি আৰু সেন্দুৰৰ ব্যৱহাৰৰ সূচনা কৰা গোষ্ঠীটো হ'ল কি বুলি হ'ল অস্ত্ৰিকসকল হ'ব বসুধৈৱ কুটুম্বকম এই বাক্যশাৰী মূলতঃ ক'ৰ পৰা আহিছে বুলি কৈছে মহো উপনিষদ হ'ব দেন এইটো উক্তি আৰু ইয়াৰ এচাৰচোন ৰিজন টাইপ কুৱেশ্যনো আছে চ' এই কুৱেশ্যনকেইটা ভালদৰে চাবা তোমালোকে নেক্সট কুৱেশ্যন চাই লোৱা বিশ্ব সংৰক্ষণ নিৰীক্ষণ কেন্দ্ৰ আই ইউ চি এন ইণ্টাৰনেশ্যনেল ইউনিয়ন অফ কনজাৰ্ভেশ্যন অফ নেচাৰ কেতিয়া প্ৰতিষ্ঠা হৈছিল সুধিছে উদাহৰণৰ সৈতে মানুহৰ অৰ্থনৈতিক বৃত্তিসমূহ উল্লেখ কৰা হৈছে মিলাব দিছে ক অংশৰ লগত শ অংশ দেন তলৰ কোনটো বায়ু প্ৰদূষণৰ পৰিমাণ সেইটো সুধিছে দেন তলৰ কোনটো পৰিৱেশৰ স্থানীয় সমস্যা দেন চিচলিছ ড্বীপ কোনটো মহাসাগৰত অৱস্থিত তলৰ কোনকেইখন দেশ এছিয়া মহাদেশৰ অন্তৰ্গত নেক্সট ছয়খন দ্বিতীয় শ্ৰেণীৰ নগৰৰ ভিতৰত আটাইতকৈ জনবহুল নগৰখন কি অসমৰ কোনবিধ সূতাক সোণালী সূতা নামেৰে জনা যায় স্ক্ৰীণ পজ কৰা আৰু চাই থাকোঁ কুৱেশ্যনখিনি জাষ্ট দুহেজাৰ এঘাৰ চনৰ লোকপিয়ল অনুসৰি অসমৰ জনসংখ্যাৰ ঘনত্ব প্ৰতিবৰ্গ কিলোমিটাৰত কিমান ভাৰতীয় সংবিধানৰ নাইনটিন চেভেণ্টি ছিক্স চনত হোৱা ফৰ্টি টু নং সংশোধনী আইনৰ জৰিয়তে কোনটো শব্দ প্ৰস্তাৱনাত সংযোজন কৰা হৈছিল চাই লোৱা ৰাষ্ট্ৰসংঘৰ প্ৰথম সচিব প্ৰধান কোন ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰৰ ঘোষণা পত্ৰ কেতিয়া গ্ৰহণ কৰা হৈছিল আন্তৰ্জাতিক ন্যায়ালয়ৰ ন্যায়াধীশৰ সংখ্যা কিমান ভাৰতবৰ্ষত মানৱ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ সভাপতিজন কোন ভাৰতীয় ৰিজাৰ্ভ বেংকৰ মুখ্য কাৰ্যালয় ক'ত আছে চেক মুদ্ৰা হ'ল এবিধ কি চেক মুদ্ৰা কি হয় সেইটো আহিব পাৰে তলৰ কোনটো মুদ্ৰাৰ কাৰ্যালিৰ ভিতৰত নপৰে নীতি আয়োগৰ প্ৰথম বৈঠক ক'ত বহিছিল আৰু কিমান চনত বহিছিল নীতি আয়োগৰ ফুল ফৰ্ম কি এণ্ড প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়চোৱা কি আছিল চ' এইকেইটা এম চি কিউ তোমালোকে একচুৱেলি বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা বহুত কুৱেশ্যনে তোমালোকৰ কমন পৰিব ছ' ভালদৰে চাই লোৱা এইকেইটা কুৱেশ্যন হ'ল চাইছা দেন লং কুৱেশ্যনলৈ আহোঁ লং কুৱেশ্যনৰ প্ৰথম কুৱেশ্যনটো হ'ল বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেশী আন্দোলনৰ নাম কিয় পাইছিল চমুকৈ লিখা এইটো আহিব পাৰে দুই নম্বৰ বা তিনি নম্বৰৰ কাৰণে স্বদেশী আন্দোলন দুৰ্বল কৰাৰ বাবে ব্ৰিটিছ চৰকাৰে কি কি কৰ্মপন্থা হাতত লৈছিল এইটো আহিব পাৰে গান্ধী আয়ুন চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল এই চুক্তিৰ দুটা চৰ্ত কি আছিল আহিব পাৰে ভাৰতৰ স্বাধীনতা আন্দোলনত ভাৰতীয় জাতীয় সেনা বাহিনীয়ে কি ভূমিকা অৱলম্বন কৰিছিল আলোচনা কৰা তিনি নম্বৰৰ কাৰণে আহিব পাৰে অসমত ওঠৰশ সাতাৱন্ন চনৰ পৰা আঠাৱন্ন চনৰ বিদ্ৰোহ ব্যৰ্থ হোৱাৰ কাৰণবোৰ কি আছিল আলোচনা কৰা তাৰ চাৰিটা পইণ্ট লিখা আহিব পাৰে কঠোৰঘাটৰ কৃষক বিদ্ৰোহৰ ওপৰত এটি চমটোকা লিখা আহিব পাৰে চাৰি নম্বৰৰ কাৰণে নেক্সট অসহযোগ আন্দোলনত অসমৰ ভূমিকা সম্পৰ্কে এটি খাটিয়ান দাঙি ধৰা আহিব পাৰে চাৰি বা পাঁচ নম্বৰৰ কাৰণে ব্ৰিটিছ শাসনাধীন অসমত আছাম এছ'চিয়েচনৰ সমাজ সংস্কাৰৰ বাবে আগবঢ়োৱা অৱদান সম্পৰ্কে লিখা আহিব পাৰে পাঁচ নম্বৰৰ কাৰণে ভাৰতৰ ভাস্কৰ্য শিল্পৰ প্ৰধান শৈলী তিনিটাৰ বিষয় চমুকৈ লিখা আহিব পাৰে তিনি নম্বৰৰ কাৰণে সম্পদ পৰিৱৰ্তনশীল এই উক্তিটো ব্যাখ্যা কৰা আহিব পাৰে নাইবা সম্পদ সংৰক্ষণৰ লগত জড়িত সংস্থা আৰু সেইবোৰৰ কি কি ভূমিকা তেওঁলোকৰ কি কি অৱদান আছে সেইবোৰ চমুকৈ লিখা আহিব পাৰে চাৰি নম্বৰৰ কাৰণে গোলকীয় উত্তাপ বৃদ্ধি মানে গ্ল'বেল ৱাৰ্মিং কিয় হৈছে সেইটো আহিব পাৰে এক নম্বৰৰ কাৰণে আৰু গোলকীয় উত্তাপ বৃদ্ধি কিদৰে ৰোধ কৰিব পাৰি আৰু গোলকীয় উত্তাপ বৃদ্ধিৰ মূল কাৰণ কি এইবোৰ আহিব পাৰে নেক্সট মোৰ কাৰণ কি ইয়াৰ দুটা কাৰণ চমুকৈ ব্যাখ্যা কৰা আহিব পাৰে মহাসাগৰৰ তলিভাগৰ ভূ অৱয়ৱ সম্পৰ্কে লিখা আহিব পাৰে পৃথিৱীত মহাসাগৰ আৰু মহাদেশসমূহৰ বিতৰণৰ সম্পৰ্কে লিখা আহিব পাৰে অসমৰ ঔদ্যোগিক বিকাশ এতিয়াও কিয় মন্থৰ হৈ আছে তাৰ চাৰিটা কাৰণ উল্লেখ কৰা আহিব পাৰে চাৰিটা কাৰণ মিনছ চাৰিটা পইণ্ট লিখিবা এনাফ দেন অসমৰ পৰ্যটন উদ্যোগৰ যিকোনো পাঁচটা সমস্যা উল্লেখ কৰা আহিব পাৰে অসমৰ এখন নক্সা মানচিত্ৰকি তলত দিয়াবোৰ যিকোনো দুটাৰ নামসহ পঢ়াব দিছে তাতে কি হ'ব পাৰে চেমি কণ্ডাক্টৰ হ'ব পাৰে তাতে তোমালোকৰ কাজিৰঙা অভয়াৰণ্য হ'ব পাৰে চৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হ'ব পাৰে পবিতৰা অভয়াৰণ্য হ'ব পাৰে এখন পক্ষী অভয়াৰণ্য হ'ব পাৰে এখন কয়লা ক্ষেত্ৰ ৰপ্তানি বৃদ্ধি উদ্যোগৰ পাৰ্ক অসমৰ একমাত্ৰ আন্তৰ্জাতিক বিমান বন্দৰ চ' বহুত ধৰণৰ এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট তোমালোকৰ লোকেশ্যন দি দিব পাৰে চ' তোমালোকে এবাৰ প্ৰিভিয়াছৰ কুৱেশ্যনখন চাই ল'বা হ'ল এণ্ড লাষ্ট ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ বৈশিষ্ট্যসমূহ লিখা আহিব পাৰে নাইবা ভাৰতৰ সংবিধানৰ প্ৰস্তাৱনাত সংবিধানৰ আদৰ্শ কেনেদৰে প্ৰকাশ পাইছে তাৰ বিষয়ে এই তিনি নম্বৰ কাৰণে লিখা আহিব পাৰে ছ' এইকেইটা ইম্পৰ্টেণ্ট কুৱেশ্যনে তোমালোকৰ এক্সামত অহাৰ বহুত চান্স আছে তোমালোকে আশা কৰিছোঁ বুজি পাইছা মই কি ক'ব বিচাৰিছোঁ ছ' একচুৱেলি তোমালোকে এই যোনকেইটা লং লং কুৱেশ্যন হয় লং লং কুৱেশ্যনকেইটাৰ তোমালোকৰ পইণ্ট ৱাইজ লিখিবলৈ ট্ৰাই কৰিবা যোনকেইটা টোকা লিখিব দিছে অলপমান পেৰেগ্ৰাফ লিখিবা য'ত য'ত কৈছে তোমালোকৰ চাৰিটা পইণ্ট লিখা হ'ব পাঁচটা চ' পইণ্ট ৱেজ লিখিবা হ'ল পেৰেগ্ৰাফ লিখিবলগীয়া কোনো নাই কোনো প্ৰয়োজন নাই হ'ব চ' এইকেইটা আছিল ইম্পৰ্টেণ্ট কুৱেশ্যন আশা কৰিছোঁ বুজি পাইছা এটলিষ্ট এইকেইটা কুৱেশ্যন তোমালোকে যোৱা এক্সাম দিব যোৱাৰ আগতে পঢ়ি যাবা এবাৰ ঠিক আছে থেংক ইউ